কৰি আছে আৰু আপোনাক যিমান পাৰো দেখাই থাকিম চাই থাকো যদি মোলৈ নিদিয়ে যদি চহৰতে ধনী ল'ৰা বিচাৰে ওলোৱাই লৈ যাম তোমাৰ আজি মই মনে মনে পালোহি মোৰ বন্ধুৰ বাৰ্থডে আজি বন্ধু বাৰ্থডে বন্ধু বাৰ্থডেলৈ আজি মনে মনে আহিছোঁ মস্ত শকত মই ক্ষীণ আৰু আমাৰ আৰু লগৰ আৰু এজন আছে বাৰু ক্ষীণ সেইজনটো আৰু ক্ষীণ পলে পটাচিটা হেৰি এটা আনিছে স্পনি এটা আৰু লগতে আজি কেকটো লৈ আহিছোঁ লগতে পলে কেক আনিবলৈ গৈছিলে তাক মই মাতি পঠিয়ালোঁ কেক অনা চলে মোক আনিবলৈ গুচি গ'লগৈ এইজন বন্ধু আজি তাৰ বাৰ্থডে সেইকাৰণে ছাৰপ্ৰাইজ দিবলৈ বহুত দৌৰ পাইছোঁ মনে মনে ঠিক আছে মই আৰু অকণমান গধূলিকৈ দেখাম কেক কটা জয় নেইবা এই আমাৰ নবৌসকলে নাচি আছে আৰু ককাইদেউসকলে কেক কাটি শেষ হৈ গ'ল আৰু কেক কাটি শেষ হোৱাৰ পিছত আমি সকলোৱে ভাত পানী খাই বিন্দা আছে এতিয়া আমি ফূৰ্তি কৰি আছোঁ আৰু বৌ আছে দাদা আছে সকলো আমি ফূৰ্তি কৰিছোঁ দীপ্তিচাং ব্লগ ইউটিউব চেনেলটো যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰি দিয়ক চেনেলটো আৰু বেল আইকনটো বজাই দিয়ক আৰু অন কৰি দিয়ক তেতিয়া আমাৰ নিউ আপডেটবোৰ পাই আৰু যিমান পাৰো আপোনালোক দেখাই থাকিম আপোনালোকে চাই থাকক নাচক নাচক আজি আমাৰ পংকজ গগৈ বাৰ্থডে আৰু ধুনীয়া ফূৰ্তি হৈ আছে আমাৰ আজি বঢ়িয়া